So yo guys, welcome back to my YouTube channel, Deep Vlogs. মানে আজি আমি সানডে বুলি ওলাই আহিছো আমি পুৰা পল্টন পাৰ্টি মানে দাদাকিৰ লগত ওলাই আহিছো আমি কনকা ৰিজৰ্ট য'ত নেকি এখন আছে ঢেকিয়াজুলিত আৰু তেজপুৰৰ পৰা আমি আহিছো অলমষ্ট আমি 10টা বজাত ওলাইছিলো আৰু টাইম হ'ল এতিয়া 11:30 আৰু অলপমান দূৰ আছে মানে আমি স্কুটি লৈ গৈ আছো বাকী চব আগত আছে আপোনালোকো দেখাম যে কনকা ৰিজৰ্টখন এনেকুৱা তাত কি পায় কিমান ফিজ চব এভৰিথিং এইটো যে দেখাম চ' এই ভিডিঅ' পুৰা লাষ্টলৈকে চাই থাকক চ' আৰু অলপমান দূৰ আছে পাই যাম আৰু মানে আমাৰ তেজপুৰৰ পৰা 54 হয় কিলোমিটাৰ আৰু এতিয়া 15 মান আছে মানে আমি পল্টন পাৰ্টি পুৰা ওলাই আহিছোঁ সেইকাৰণে আজি খুব বেছি ভাল লাগিব আৰু আজি বতৰটো অকণ বেয়া কৰিলে মানে যোৱাকালিলৈকেতো পুৰা ৰ'দ দি আছিলে আজি মানে হেৰি কি কৰিলোঁ মানে অকণমান বৰষুণ দিছিল দেই ৰাতিপুৱা অলপমান বৰষুণ আৰু য়েছ গাইজ মই গুৱাহাটী চিফ্ট হৈ আছোঁ অতি সোনকালে মানে মোৰ একেজন দিয়া হৈ গ'ল আৰু এতিয়া মই এক্সাম দিম মানে মই এতিয়া যি এক্সাম দিম চ' সেইবোৰ এতিয়া ডাইৰেক্ট অপেনৰ পৰা দিম চ' সেইকাৰণে এতিয়া মানে অকণ পঢ়া টেনশ্যন আৰু মই এতিয়া যোনটো লাইনত আছোঁ সেইটো মই ভাল লাইন এক্সাম পৰা পাই আছোঁ চ' সেইকাৰণে মই মানে মোক ঘৰৰ পৰা কৰিছোঁ ছাপৰ্ট চ' সেইকাৰণে মাও ক'লে যে যাক হয় যি মৰ্জি সেইটোৱে কৰ চ' সেইকাৰণে মই গুৱাহাটী চিফ্ট হৈ যাম ফৰ এভাৰ লাইফ টাইমৰ কাৰণে এটা ৰুমো চাই আছোঁ বাট ৰুমটো পোৱাও নাই চ' ৰুমটো মানে পাইছোঁ ৰুম পোৱা নহয় ৰুম পাইছোঁ বাট সেইটো মানে অলমষ্ট ফিক্স হোৱা নাই হৈছে তেনেকুৱা হৈ আছে চ' ভালকৈ ফিক্স হ'লে তেতিয়া ভাল আৰু চাব পাৰোঁ এইফালে আমি অফ কৰিম পাই গ'লোঁ আৰু এই আমাৰ আৰু এইফালে আছে আমাৰ আঞ্জল বা আৰু ডেকুদা মানে নামটো মই নামটো মানে ৰিয়েল নাম বেলেগ বাৰু মই এঞ্জেল বাবু নাটো আৰু এজন মানে আমি মানে চবেই গেম খেলা হয় মানে আমি একেলগে গেম খেলোঁতো সেইকাৰণে মানে গেমত যি নাম সেইটো নামেই যায় আহি মুখত বাকী বাৰু দেখাই দিম কেলৈ ৰাস্তা চাব পাৰে কেনে ৰাস্তা বাপৰে বাপ এইফালে ৰাস্তা বন্ধ চোৱা আমি একো এইফালে এনেকৈ ঘূৰি যাব লাগিব মানে কেনে লাগে মানে এইফালে ৰাস্তা বনাই আছোঁ চাব পাৰে এটা ধুনীয়া ৰাস্তা পাতি চাব পাৰে এইফালেও পথাৰ এইফালে মানুহৰ ঘৰ আছে চাব পাৰে কিমান দূৰলৈকে চাব এইটো চাব এই তাৰলৈকে একদম আমি এতিয়া গাঁৱৰ পুৰা আহি পাই কিনে যেতিয়া কানোকা এইফালে এতিয়া ৰাইড যাব পাৰে মানে ইমান ভিতৰে গাঁৱে আহিছোঁ ন গমেই নাপাওঁ খাই মেলি আমি আহি পাই গ'লো কানোকা হেল্ল' গাইছ হেল্ল' মানে গাইছ ইয়াতে আপোনালোকে যদি 600 পে'মেণ্ট কৰে দেন আপোনালোকে চব এক্টিভিটি কৰিব পাৰিব মানে এটা যেনেকৈ ধৰক চুইমিং পুলৰ হৈছে 200 ৰুপিজ এটা জিপ লাইনৰ হৈছে 50 সেনেকৈ মানে 600 টকা সেই মানে মাইনাছ হৈ যাব চ' বহুতেই ভাল মানে আৰু যদি মানে ইয়াতে মানে বহুতেই ভাল আৰু মানে এটা 600 বহুত বেষ্ট আৰু 200ত আপোনালোকে চুইমিং কৰিব পাৰিব আৰু কি লাগে দেখাম বাৰু চুইমিং ক'ত কৰে কেনেকুৱা পুল সেইটো দেখাম তাৰপৰা এইবোৰ আছে ৰুম আৰু এইবোৰ আছে জিপ লাইন আছে ইয়াতে এইটো জিপ লাইন আৰু এইবোৰ চাওক ৰুমবোৰ চাওক ৰুমৰ ফালে ইমান ধুনীয়া ভিউ কম বাজেটত যদি আপোনাৰ ক'ৰবাত ফুৰিব মন আছে দেন আহক ইয়াতে বহুত ধুনীয়া প্লেচ মানে ইয়াৰ বাৰু মানে যোনটো এৰিয়া হয় সেইটো বহুত ডাঙৰ এইফালে যাব ইয়াতে আপুনি ব'টিং কৰিব পাৰে আৰু জিপ লাইনো চাওক জিপ লাইন সেই ইয়াৰ পৰা সেই তাৰলৈকে আছে মানে এইফালে বহুত মানে অলমষ্ট 100-200 মিটাৰমান আৰু এইজন মোৰ লগত যোনজন দেখা পাই আছে হাই মানে ই মানে কাণেৰে কোনো নাপায় আৰু মুখেৰে ক'ব নোৱাৰে বাট মই পূৰা চাইন লেংগুৱেজ ইয়াৰ পূৰা কথা পাতে বাৰু চাব পাৰে
ই মুখেৰে ক'ব নোৱাৰে বা কথা ক'ব নোৱাৰে বা শুনি নাপায় বাট ইয়াৰ ফোন চাওক গাইছ ইয়াৰ ফোন চাওক এইফালে চাওক আইফোন চাওক লাইক মুখেৰে ক'ব নোৱাৰে বাট মানে টেলেণ্ট মানে চবৰে আছে টেলেণ্ট চ' খালি ই মুখেৰে ক'ব নোৱাৰে বাছ সেইটোৱে আৰু যে কি নহওক চাব পাৰে হেৰি আহি পেলোঁ ক'ত আহি পেলোঁ আৰু আপোনালোকে হৰ্চ ৰাইডিং পাই যাব চাওক আমি এটা কৰিম হৰ্চ ৰাইডিং মানে ইয়াত আহিলে আপোনালোকে মানে টাইম কেতিয়া যায় একো গমেই নাপাব বহুত এটা ভাল নহয় মানে বহুত ভাল আৰু আপোনালোকে আহিব পাৰে আৰু এতিয়া ধৰক মই 600ৰ মানে 600ৰ কুপন পাইছিলোঁ সেইটো পৰা এতিয়া মই 200 ৰুপিজ খৰচ কৰিলোঁ আৰু এতিয়া 400 আছে চ' এতিয়া মই 200 ল'ব এতিয়া 6 মিনিট আৰু 200 বাচিব গতিকে কিবা কিবি খাব পাৰিম চবেই কিবা খোৱাৰ পিছত চুইমিং কৰিম দেন লাঞ্চটো কিনে ওলাই যাম ইয়াত চাব পাৰি ইয়াতে আপোনালোকে খাব কাৰণেও আছে এতিয়া বাকী খাই লওঁ আইচক্ৰীম চাইচক্ৰীম চ' গাইছ এতিয়া আমি কৰিম এইটো মানে এইবোৰ যোনবোৰ আছে ইয়াতে যোনবোৰ আছে এইবোৰ চব ফ্ৰী হয় পঢ়িলে কিন্তু বেছি হ'ব দেই সব সবাই কিনা ইয়াত মানে ইয়াত এইবোৰ যোনবোৰ আছে ইয়াতে এইবোৰ চব ফ্ৰী হয় ইয়াতে মানে যোনবোৰ জিপ লাইন ব'টিং সেইবোৰ খালি ফিজ লাগে বাকী ইয়াতে বাছবোৰ আছে চাওঁ 1 শ্বট তাৰিখে চাই যাওঁ 1 শ্বট চাবা গাইছ এইটো মই 1 শ্বটত মাৰি দিম চাবা অ'কে মানে এইখিনি জেগা বহুত ডাঙৰ এটা এৰিয়া হয় আৰু আগতে যোনটো পুল আছে চাব পাৰে এইটো আছিলে এইটো চুইমিং পুল বাট এইটো চেঞ্জ কৰি কিনে এতিয়া সেই তাতে গৈছে লৈ য'ত মানে মেইন এণ্ট্ৰেঞ্চ হয় এণ্ট্ৰেঞ্চটো সেই তাতে আছে চুইমিং পুল চাব পাৰে এইটো আছিলে অল্ড চুইমিং পুল নাও নিউ বনাইছে চ' আমি তাতে চুইমিং কৰোঁগৈ আৰু যোনটো মেইন এণ্ট্ৰেঞ্চ হয় এইফালে এণ্ট্ৰেঞ্চ হয় ইয়াতে আপোনালোকে টিকেট পাৰে কাটিব কাটি কিনে ইয়াত আপুনি চাব পাৰে এইটো হৈছে চুইমিং পুল চাব পাৰে চবেই ইয়াতে পূৰা এনজয় কৰি আছে মানে চানডে কাৰণে বেষ্ট প্লেচ হয় মানে চানডে যদি আপুনি ঘৰত তুমি এনেই দৌৰিছে যেন আহক ইয়াতে এনজয় কৰক মানে বেষ্ট প্লেচ ফৰ এনজয়মেণ্ট Hello guys, we are in another water guys. If you guys borehole this plus gabi আছে oh yeah oh yeah So guys এতিয়া ইয়াৰ পৰা দিওঁ ওলাই আৰু অলমষ্ট এতিয়া 4:30 মান বাজি যে পাহাৰৰ হ'বই হ'ল আৰু কিন কেনেকৈ বৰষুণো দি আছে আৰু কেমেৰা বাৰু ইমান পূৰা ব্ৰাইট দেখা পাইছে কিন্তু ইমানখিনি পোহৰ হৈ থকা নাই আন্ধাৰে হ'ব হ'ল আৰু এতিয়া বৰষুণ দিবলৈ হৈছে মানে খানা খাওঁতে বহুত বেছি হৈ গ'ল চ' সেই মানে টাইম গ'ল ত' সেইকাৰণে এতিয়া ফটাফট ঘৰ যাওঁ মানে তেজপুৰ যাওঁ বেগ আৰু টাইমটো এতিয়া থাকে 3 ঘণ্টামান লাগিব কিয়নো এতিয়া বৰষুণো দি আছে চ' চাওঁ যি হয় আৰু এইটো হৈছে গাইছ এণ্ট্ৰি গেট এইটো চাব পাৰে সেইটো হৈছে এণ্ট্ৰি গেট এইফালে সোমাই কিনে এনেকৈ চিনেকৈ যাব লাগে চাই বহুত ডাঙৰ এটা পাৰ্কিং স্পেচ আছে ৱাও চ' যাওঁ এতিয়া ওলাই লেটছ গ' চাওক না গোটেই ভিজি গ'ল